দুলিয়াচানত অঘটন, দুলিয়াচানৰ 2 নং ৰঙাচানত বিদ্যুতৰ তাঁৰত লাগি এগৰাকী মহিলাৰ মৃত্যু হৈছে। মৃত মহিলাগৰাকী শান্তি দেৱী চৌহান বুলি জানিব পৰা গৈছে। বাৰীত গৰুৰ বাবে ঘাঁহ কাটি থকা অৱস্থাত বিদ্যুৎ পৰিবাহী এডাল তাঁৰ ছিঙি পৰাৰ ফলতে মহিলাগৰাকীৰ মৃত্যু হৈছে আৰু সেই তাঁৰডাল মহিলাগৰাকীৰ গাত পৰাৰ ফলত ঢলি পৰে মহিলাগৰাকী। স্থানীয় ৰাইজে ততাতৈয়াকৈ দুলিয়াচানৰ অইল চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে মহিলাগৰাকীৰ মৃত ঘোষণা কৰে। ইফালে শক্তি বিভাগৰ গাফিলতিৰ বাবেই শান্তি দেৱী চৌহান নামৰ মহিলাগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ কৰিছে স্থানীয় লোকসকলে। ঘাঁহ কাটিব আহিছিলে 2 নং ৰঙাজান পটিলাইনৰ ট্ৰান্সফৰ্মাৰৰ ওচৰত। এই সময়ত কিবা এটা ছাউণ্ড আহিলে ট্ৰান্সফৰ্মাৰৰ পৰা আৰু ওপৰৰ পৰা এটা বিদ্যুৎ তাঁৰটো পৰি কিনি তাত লাগিলে। তাৰ লগালগে তেওঁ চিঞৰ কৰাৰ পিছত আমি গোটেই ৰাইজ আহি কিনি তেওঁক তাৰৰ পৰা আঁতৰাই কিনি হস্পিটেল লৈ গ'লোঁ আৰু হস্পিটেল লৈ যোৱাৰ সময়ত অইল ইণ্ডিয়া হস্পিটেলত তেওঁ মৃত্যু হৈছে। আৰু এই মৃত্যুৰ কাৰণটো একেবাৰে এছ এ বিকে আমি জগৰীয়া ভাবোঁ। কেলে আজি এছ চি বিয়ে যেতিয়া কানেকশ্যন দিছে বা দিব লাগে তেতিয়াহে সময়ত তেওঁলোকে জানিব লাগে ক'ত তাঁৰ ছিঙিছে কি কৰিছে গোটেইখিনি ভেৰিফাই কৰাৰ পিছতে দিব লাগিছিলে। আৰু যেতিয়া ঘটনাটো ঘটিলে তেতিয়া আমি লগে লগে এছ চি বি কমপ্লেইনত ফোন কৰিছোঁ, বাৰম্বাৰ ফোন কৰিছোঁ আৰু তেওঁলোকে এতিয়া পৰ্যন্তলৈকে ফোনটো ৰিচিভ কৰা নাই আৰু এতিয়ালৈকে আহি পোৱা নাই যোনটো ঘটনাস্থলীত।